অপৰপ্ৰথমে মই আপোনালোকৰ নিউজক ধন্যবাদ প্ৰকাশ কৰিছোঁ হয় আজি মানে এনেকুৱা মানে মানুহবিলাকে যে জইনিং আহি আছে ইউ পি পেলত আমি যোগদান কৰিম ইউ পি পলৰ লগত মিলি কাম কৰিম বুলি সমাজে ৰাইজে সকলো ওলাই আহিছে এইটো কথা সঁচাই আজি সত্ৰ বছৰ দিনত এইটো সত্ৰ বছৰ যি বি পি এফে ইয়াত ৰাজত্ব কৰিছিল যেতিয়া যি শাসন চলাইছিল এই সত্ৰ বছৰত আজি আমি কি কৰিছে ডেভলপমেণ্ট কৰিছে কৰা নাই এইটো বেলেগ কথা কিন্তু জনসাধাৰণৰ সমস্যাবোৰ কিমানলৈকে সমাধান কৰিব পাৰিছে জাতীয় সমস্যাবিলাক কিমান সমাধান কৰিছে এইটো সকলোৱে জানে মানে কোনো এটা জাতীয় সমস্যা বা ৰাইজৰ সমস্যা একদম জিৰ' লেভেলত ইহঁতে কাম কৰিছে তাৰে কাৰণে আজি খত্ৰ বছৰত যি এটা ঘাসন চলাইছিল আজি ইউ বি পি এফক মানে ট'টালি বাদ দিছে ৰাইজে আজি এতিয়া ইউ পি পি এলক যোগদান কৰিবখনে আজি আমি খাওৰুং প্ৰাইমাৰীৰ অন্তৰ্গত আমি এইট হাণ্ড্ৰেড প্লাছ আমি তাত বিভিন্ন জনগোষ্ঠী আদিবাসী গোৰ্খা হিন্দীভাসী বড়ো সকলোৱে ওলাই আহি কিনে এইট হাণ্ড্ৰেড প্লাছ আমি খাউৰুং প্ৰাইমাৰীত আমি আজি জইনিং কৰিছোঁ আৰু এতিয়া এইটো আমি চনাই প্ৰাইমেৰীৰ অন্তৰ্গত এইটো নেপালপাৰা গ্ৰেজিঙত নেপালপাৰা গাঁৱত আজি আমি লগভাগ ইয়াত একশ পঞ্চাছৰো অধিক আমাৰ গোৰ্খা ভাই আৰু আই মাতৃসকলে যোগদান কৰিছে কিয়নো আজি নেপালী এটা জাতিৰ নামেৰে এইটো গাঁওটো চিনাকি আজি এইটো যি ৰেভিনিউ আছে এটা নেপালী জাতিৰ নামেৰে চিনাকি নেপালপাৰা কিন্তু এই নেপালপাৰীত আজি সত্ৰ বছৰ যি বি পি এফে ৰাজত্ব কৰিছে আঁচনিৰ নামত এটা মানে এটা খুটা অহা নাই ইয়াত কোনো ডেভেলপমেণ্টৰ কা কাম অহা নাই ইয়াত ইয়াত মন্দিৰ খ মন্দিৰবিলাক আছে ইয়াত বিভিন্ন অনুষ্ঠানবিলাক আছে ঘৰ স্কুল ভাঙা চিঙা এনেকুৱা অৱস্থাত আছে আজিলৈকে সত্ৰ বছৰ ৰাজত্ব কালত এটা ইয়াতে মানে ইউ পি পি এলৰ লিডাৰ বি পি এফৰ লিডাৰবিলাক আছিল তেখেতসকলে অলপো অনুসৰণ নকৰাৰ কাৰণে আজি এই নেপালপাৰা গাঁওটো অতি পিছপৰা হৈ আমি দেখি আছোঁ ইয়াৰ ৰাইজৰ লগত ৰাইজে মোৰ লগত যোগাযোগ কৰিছে এতিয়া যিহেতু মই ইউ পি পি এল অৰ্থিছমৰ ভৈৰকুণ্ড ব্লক সমিতিৰ এডমিনিষ্ট্ৰেটিভ জেনেৰেল চেক্ৰেটেৰী আছোঁ ইয়াৰ গোৰ্খাসকলে মোৰ লগত টচ কৰি আছে ইহঁতে আই আছে দাদা এনেকুৱা সমস্যা সমাধান কৰিব লাগিব আমি ইউ পি পি এলৰ হৈ আমি কাম কৰিম ইউ পি এলত থাকি আমি কাম কৰিম আপোনাক আমি সহায় কৰিম আজি প্ৰমোদ বড়োক আমি এটা শক্তিশালী এটা নেতা হিচাপে আমি গঢ় দিব বিচাৰোঁ গোবিন্দ বসুমতীক এটা শক্তিশালী নেতা হিচাপে গঢ় দিব বিচাৰোঁ যাতে ইউ পি পি এল এটা শক্তিশালী হক বুলি তেখেতসকলে নিজে ওলাই আহি কিনে মোৰ লগত আলোচনা কৰিছে এই আলোচনা ক্ৰমে আজি এই নেপালপাৰাত আমি একশ পঞ্চাছৰো অধিক আমি দাদা ভাই আৰু আই মাতৃসকলক ইয়াত জইনিং কৰিছে ইউ পি পি এলত এইটো এটা বহুত ডাঙৰ কথা হয় কিয়নো যদি মানুহবিলাক আহি পৰে ভাল কাম কৰি আছে আজি তিনি বছৰৰ অন্তৰত আমাৰ চৰকাৰে তিনিবছৰ হ'ল তিনিবছৰ অন্তৰত ইমান ডেভলপমেণ্ট কৰিছে ইমান ডেভলপমেণ্ট কৰিছে যে ৰাইজে নিজে জানি আছে আজি হাগ্ৰামা মহিলাৰীয়ে যি সত্ৰ বছৰ ৰাজত্ব কৰিছিল আমাৰ গোৰ্খাসকলৰ যিবিলাক সমস্যা আছিল ইয়াত মাটি বাৰীৰ সমস্যা আছিল ভূমিৰ সমস্যা আছিল বিভিন্ন জাতীয় সমস্যাবিলাক আছিল ইয়াত যিটো বি টি আৰত বেল্ট এণ্ড ব্লক ছয়টা জনগোষ্ঠীৰ প্ৰটেক্টৰ ক্লাছত পৰে যে নেপা গোৰ্খাৰ পৰা আদিবাসীসকল ছয়টা জনগোষ্ঠীৰ প্ৰটেক্টৰ ক্লাছত পৰে সেই প্ৰটেক্টৰ ক্লাছৰ জনগোষ্ঠীক এনেকুৱা প্ৰত্যাহাৰণা কৰিছে এনেকুৱা মানে বঞ্চিত কৰিব বিচাৰিছে হাগ্ৰামা মহিলাৰী চৰকাৰে য'ত মানুহবিলাকে গম পাইছে আজি সত্ৰ বছৰত যেতিয়া এতিয়া মানে হাগ্ৰামৈলাৰীয়ে চিঞৰি চিঞৰি কৈ আছে মই আমাৰ চৰকাৰ আকৌ আহিলে আমি মাটিৰ পাট্টা দিম আনি আমি তেনেকৈ কৰিম আমি জনসাধাৰণ যি ভূমিহীন মানুহ আছে সিহঁতক ভূমি দিম এনেকৈ কৈ আছে চিঞৰি চিঞৰি কৈ আছে আজি সত্ৰ বছৰত যিহেতু শাসনত আছিলে যি এটা চিফ এক্সিকিউটিভ হৈ আছিল তেখেত সেই তে সেই দিনত তেখেতে কিয় এইবোৰ সমস্যা সমাধান কৰিব নোৱাৰিলে সেই জাতিবোৰক কিয় এইবোৰক ভূমিৰ সমস্যাবিলাক সমাধান কৰিব নোৱাৰে সামান্য এটা কথা এইটো বেল্ট এণ্ড ব্লকত আমি নেপী গ্ৰেজুৱেশ্যন কাল্টিভেটতো আছোঁ এইটো নামেৰে জনজাত হয় কিন্তু ইয়াত এটা আমি সত্ৰ বছৰ আমাৰ বিভিন্ন সংগঠনে দল সংগঠনে গোৰ্খা দলখন সংগঠনে তেখেতসকলক জনাইছে ছাৰ আমি ইয়াত মানে নেপালী গ্ৰেজুৱেশ্যন কাল্টিভেটৰটো হটাই এটা গোৰ্খা শব্দ ইনক্লুড কৰিম বুলি তেখেতসকলক জনাইছে তেখেতসকলক বিভিন্ন মেম'ৰিয়াম দিছে কিন্তু তেখেতে কেতিয়াও মানে এই জনগোষ্ঠীৰ কাৰণে একো একো কাম কৰিব পৰা নাই এতিয়া প্ৰমোদ বড়ো চৰকাৰ অহাৰ লগে লগে ইউ পি পি এলৰ চৰকাৰ অহাৰ লগে লগে প্ৰমোদ বড়োৱে প্ৰমোদ বড়ো ছাৰে যে তিনি মাহৰ অন্তৰত এটা এন অ' চি পঠাইছে ইয়াত আমাক গোৰ্খা শব্দ ইনক্লুড হ'লে আমাক একো আয় আপত্তি নহ'ব বুলি এন অ' চি এটা নন অবজেকশ্যন চাৰ্টিফিকেট পঠাইছে সেই নন অবজেকশ্যন চাৰ্টিফিকেটৰ মাৰ্ফত আজি ইয়াত যি নেপালী গ্ৰেছান কাল্টিভেটৰ আছে তাত গোৰ্খা শব্দ ইনক্লুড হ'ব পাৰিছে এইটো কথা বহুত ডাঙৰ কথা এইটো গোৰ্খা খবৰ যে উপলব্ধ কৰিছে সেই উপলব্ধ কৰাৰ কাৰণেই আজি বি পি এফৰ পৰা পৰিত্যাগ কৰি কিনে আজি ইউ পি পি এলত মানুহবিলাক আহি আছে আৰু জইনিং কৰি আছে আৰু মই এটা কথা ক'ব বিচাৰোঁ ইয়াত ভূমিৰ অধিকাৰৰ কাৰণে মামী পাট্টা দিম ফলনা দিম এইটো খত্ৰ বছৰটো দিব পৰা নাই কিন্তু এতিয়া আমাৰ চৰকাৰে ইউ পি পি এল চৰকাৰে যিটো আমাৰ ছাত্ৰ সংগঠন গোৰ্খা ছাত্ৰ সংগঠনে এটা গণতান্ত্ৰিক পদ্ধতিৰ এটা আন্দোলন চলাইছিল ইয়াত ভূমিৰ সমস্যা সমাধান কৰিবৰ কাৰণে আৰু সেই সমস্যা সমাধানৰ ক্ষেত্ৰত প্ৰমোদ বড়োৰ নেতৃত্বত যি এটা গোৰ্খা পাঁচজনীয়া ছাত্ৰ সংগঠনৰ গোৰ্খা গোৰ্খাসকল আৰু পাঁচজন চৰকাৰী কৰ্তৃপক্ষক লৈ কিনে এটা কমিটি গঠন কৰা কৰি দিয়া হ'ল সেই কমিটিয়ে এতিয়া ভূমিৰ সমস্যাটো ক'ত কি সমস্যা আছে প্ৰত্যেক প্ৰত্যেক ডিষ্ট্ৰিক্টৰ চাব ডিভিজনলত বা চাৰ্কল অফিচত গৈ চাৰ্কল অফিচাৰৰ লগত যোগাযোগ কৰি কিনে গোৰ্খাসকলৰ ভূমিৰ সমস্যাটো কি হয় কেনেকুৱা ধৰণে আমি এই সমস্যাটো সমস্যাৰ পৰা নিজাত পাম বা এই সমস্যাটোখন আমি সমাধান কৰিব পাৰোঁ বুলি এই কমিটীয়ে এটা বাৰ্তালাপ কৰিব এতিয়া এই সমিতিয়ে কাম কৰিব এতিয়া এতিয়া সত্ৰ বছৰত হাগ্ৰামা মহিলাৰীয়ে ডাঙৰীয়াই একো সমাধান কৰি দিব পৰা নাই ভূমিৰ সমস্যাটো এতিয়া কৈ আছে ভূমিৰ সমস্যা সমাধান কৰোঁ কিন্তু এতিয়া ইউ পি পি এলে কমচে কম কমচে কম এতিয়া এটা কমিটি গঠন কৰি দিছে এইটো ভূমি সমস্যা সমাধান কৰিবৰ কাৰণে এতিয়াতো মানুহবিলাকে বুজি পাইছে যে কোনটো চৰকাৰে পজিটিভ হিচাপে গোৰ্খাসকলক আদৰণি জনাই আছে ইয়াত গোৰ্খা নট অনলি গোৰ্খা ইয়াত তেইছটা জনগোষ্ঠী আছে তেইছটা জনগোষ্ঠীৰ সমস্যা সমাধানৰ কাৰণে আৰু এই পি টি আৰ এ উন্নত কৰিবৰ কাৰণে প্ৰমোদ বড়ো ডাঙৰীয়া আৰু গোবিন্দ বসুমতাৰী ডাঙৰীয়াই যি কাম কৰি আছে এইটো মানে সহৰাণীয় সহৰণীয়া কাম হয় এইটো মানে সকলো পাব্লিকে বুজি পাইছে আজি হাগ্ৰামী মল এৰি কিমান নাকান্দ কিয় আজি বিপিএফ লিডারবিল যেন নাকান্দ কিয় কিন্তু বিপিএফ আর মানুষে কেও বিশ্বাসত লব নয় এই কথা সকলে রাইজে ইয়াত অবগত করে যি জয়নিং হিসাবে তথ্যুত্তর দিয়ে আছে আজ ইউপিএল যা ভাস্ট মানুষবিলাকে গেদারিং হিসাবে ইয়াত জয়নিং দিয়ে আছে এইটে বিপিএফ কারণে এটা প্রত্যাহান এইটাই বিপিএফক একটা চেলেঞ্জ দিছে রাইজে যে আমি সত্র বছর আপনাদের একো কাম করা নাই সকল জন জনগোষ্ঠীক আপনাদের বিচ্ছেদ কৰিব এই ভূমিরপরা বিচ্ছেদ কৰিব বিচাৰিছে বলে আজি রাইজে মানে এটা যি এটা বানপানীৰ নিচিনা ওলাই আহিছে মানুহবিলাকে আৰু ইউ পি পলত যোগদান কৰি আছে এইটোৱে আমাৰ ইউ পি এলৰ কাৰণে এটা ডাঙৰ কথা হয় আৰু